আমাৰ হাতত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। বিলাসীপাৰাত চাঞ্চলকৰ হত্যাকাণ্ড। মাজনিশা কোনো অচিনাক্ত দুৰ্বৃত্তই শূন্য দূৰত্বৰ পৰা গুলীয়াই হত্যা কৰে এজনক। পুনৰবাৰ জনাব বিচাৰিছোঁ অল আছাম নিউজ 30ৰ দৰ্শকসকলক এটা বিগ ব্ৰেকিং নিউজ। বিলাসীপাৰাত চাঞ্চলকৰ হত্যাকাণ্ড। মাজনিশা কোনো অচিনাক্ত দুৰ্বৃত্তই শূন্য দূৰত্বৰ পৰা গুলীয়াই হত্যা কৰে এজনক। বিলাসীপাৰা 8 নম্বৰ ৱাৰ্ডৰ বটেৰতল ভৈৰৱগঞ্জত সংঘটিত হয় এই ঘটনা। এই হত্যাকাণ্ডক লৈ 200ৰো অধিক ৰাইজৰ লগতে বিভিন্ন দল সংগঠনে বিলাসীপাৰা থানা ঘেৰাও কৰে। ঘেৰাও কৰি দোষীক 24 ঘণ্টাৰ ভিতৰত কৰায়ত্ত কৰিবলৈ দাবী জনায়। ভৈৰৱগঞ্জৰ ভাড়াঘৰত দুৰ্বৃত্তৰ গুলীত নিহত হয় বাছেৰ আলী। ঘটনাস্থলীত আৰক্ষীয়ে উদ্ধাৰ কৰে এটা খালী গুলীৰ কাৰ্টিজ। বাছেৰ আলী এজন প্ৰতিষ্ঠিত ব্যৱসায়ী আছিল। বাছেৰ আলীৰ ঘৰ চুৱাপতা প্ৰথম খণ্ডগাঁও। নিহত বাছেৰ আলী 3 সন্তানৰ পিতৃ বুলিও জানিব পৰা গৈছে। ঘটনাস্থলীত আৰক্ষী উচ্চপদস্থ বিষয়া উপস্থিত হৈ তদন্ত আৰম্ভ কৰে। বিলাসীপাৰাৰ পৰা নুৰুদ্দিন ৰিপৰ্ট, অল আছাম নিউজ 30। চাওক, আজি আমাৰ মাছানা এলেকাৰ বিশিষ্ট ব্যৱসায়ী বাছেৰ আলী দাদা তেওঁ বিলাসীপাৰা ভাড়াঘৰত থাকে। ৰাতি কোনোবাই দুৰ্বৃত্তই 11টামান বজাত আহি গুলীয়াই তেওঁক হত্যা কৰি থৈ যায়। গতিকে পোনপ্ৰথমে এই কাৰ্যক আমি ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ তীব্ৰভাষাৰে গৰিহণা দিছোঁ। আৰু যে বিলাসীপাৰা চহৰৰ নিচিনিয়াই এনেকুৱা ঠাইত কেনেকৈ এনেকুৱা ঘটনা সংঘটিত হ'ব পাৰিলে, গতিকে এই ক্ষেত্ৰত প্ৰশাসনে অতি ক্ষিপ্ৰতাৰে তদন্ত কৰি দোষীক কৰায়ত্ত কৰিব লাগে। আজি আমি স্থানীয় ৰাইজ আৰু ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে সহযোগিতা আগবঢ়াইছোঁ। থানা ঘেৰাই কাৰ্যসূচী আমি ৰূপায়ণ কৰিছোঁ আৰু SDPO মেডামে আমাক প্ৰতিশ্ৰুতি দিছে যে 24 ঘণ্টাৰ ভিতৰত যিজন মূল কালপ্ৰিট তেওঁক গ্ৰেপ্তাৰ কৰিব। যদি 24 ঘণ্টাৰ ভিতৰত মূল কালপ্ৰিট তেওঁক যদি গ্ৰেপ্তাৰ নকৰে, তেনেহ'লে 24 ঘণ্টাৰ পিছত আমি আকৌ ভয়াৱহ গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম। আৰু এটা কথা আমাৰ সন্দেহ বুজিছে যে বাছেৰ বাই হত্যাকাণ্ডৰ লগত বিলাসীপাৰাৰ যিজন হত্যাকাৰী আছে তেওঁ বিভিন্ন বিলাসীপাৰাৰ বিভিন্ন ক্ৰাইমৰ লগত জড়িত। যে কেইমাহমান আগত বেলতলিত যিটো হত্যাকাণ্ড সংঘটিত হৈছিল, সেই হত্যাকাণ্ডৰ লগত তেওঁৰ নামটো জড়িত আছে, 1 নম্বৰ আছামি আছে। গতিকে তেওঁক অতি শীঘ্ৰে কৰায়ত্ব কৰি কঠোৰৰ পৰা কঠোৰতা শাস্তিৰ আমি দাবী উত্থাপন কৰিছোঁ। লগতে আমি দাবী উত্থাপন কৰিছোঁ যে যিজন মূল কালপ্ৰিট তেওঁক গ্ৰেপ্তাৰ কৰি প্ৰশাসনে গ্ৰেপ্তাৰ কৰিব। গ্ৰেপ্তাৰ কৰি তেওঁ জামিনত আকৌ ৰেহাই পাব। ৰেহাই পোৱাৰ পিছত তেওঁ যাতে আকৌ এনেকুৱা ক্ৰাইম কৰিব নোৱাৰে, তাৰ বাবে বিলাসীপাৰা প্ৰশাসনে চকা দৃষ্টি ৰাখিব লাগিব। গতিকে আমি পুনৰ দাবী উত্থাপন কৰিছোঁ যে মূল কালপ্ৰিট তথা এই হত্যাকাণ্ডৰ লগত কোন জড়িত আছে অতি শীঘ্ৰে তথা 24 ঘণ্টাৰ ভিতৰত কৰায়ত্ব কৰিব লাগিব। নহ'লে আমি আমাৰ আন্দোলন চলি আছে আৰু আন্দোলন গণতান্ত্ৰিকভাৱে আন্দোলন চলি থাকিব। আজি সঁচাকৈ বৰ দুখ লগা কথা, বিলাসীপাৰাৰ মাজমজিয়াত এখন ব্যক্তি ৰাতি শুই থকা অৱস্থাত কেনেকৈ গুলিয়ালে, প্ৰথম প্ৰশ্ন এইটো। দ্বিতীয় প্ৰশ্নটো হ'ল, মানুহে কিছুমান নাম আহি আছে যিবিলাক আগত বহুত ক্ৰাইমৰ লগত জড়িত আছে। আমি সঁচাকৈ দুখ প্ৰকাশ কৰিছোঁ, প্ৰশাসনক অনুৰোধ কৰিছোঁ, এনেকৈ যদি বিলাসীপাৰা টাউনত বন্দুকেৰে গুলে আমাৰ মাজত ভয় আহি গৈছে, আমি কেনেকৈ জীয়াই থাকিম, ৰাইজ কেনেকৈ মানে শান্তত থাকিব, আমাৰ নিৰাপত্তাহীন হৈ গৈছে। প্ৰশাসনক অনুৰোধ কৰিছোঁ অতি সোনকালে এই মাৰাৰ লগত যি যি জড়িত আছে অতি সোনকালে কৰায়ত্ত কৰিব লাগে আৰু উচিত শাস্তি দিব লাগে। খালি শাস্তি নহয়, আজি আপোনালোকে ধৰি আনিলে, কালি আকৌ সেইবিলাক ঘটনা কৰিব, এনেকৈ ঘটনা যেন দ্বিতীয়বাৰ নহয়। আৰু যদি এনেকৈ ঘটনা হয়, বিলাসীপাৰা ৰাইজ হিচাপে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিবলৈ বাধ্য হ'ম। প্ৰশাসনক অনুৰোধ কৰিছোঁ অতি সোনকালে আসামী কয়েক্ত কৰি জেল হাতলৈ পঠাব লাগে। যদি নকৰে, আমি তেনেহ'লে বিলাসীপাৰা ৰাইজ বা সংগঠন হিচাপে ইয়াতকৈ ভয়ভাৱে আন্দোলন কৰিবলৈ বাধ্য হ'ম। আজি আমি থানাৰ সন্মুখত আমি প্ৰতিবাদ কৰিলোঁ আৰু সেই প্ৰতিবাদ গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিলোঁ। আজি যি মানুহে আজি মাৰ্ডাৰ কৰিলে তাৰ মানুহ ফেমিলি আহিছে, লগত আমি দল সংগঠন আহিছোঁ। এজন ব্যক্তি শুই থকা অৱস্থাত কেনেকৈ তাক গুলিয়ালে, এইটো কেনেকৈ আমি জেগাত বসবাস কৰোঁ, আৰু এনেকৈ ঘটনা যেন ভৱিষ্যত নহয়। আমি প্ৰশাসনক বাৰ অনুৰোধ কৰিছোঁ অতি সোনকালে এইটো তদন্ত কৰি অতি সোনকালে আসামীক কৰায়ত্ত কৰিব লাগে। আৰু যদি প্ৰশাসনে নোৱাৰে, 24 ঘণ্টা টাইম দিয়া হৈছে, তেনেহ'লে আমি বিলাসীপাৰা ৰাজপথ হন্য কৰিবলৈ আমি বাধ্য আছোঁ।